চহৰটো আছিলে কেম্পাছটো আছিলে কিন্তু আমি স্কুলখন আপোনালোক এই সৰু কণ কণ শিশুসকলৰ কাৰণে খুলিছোঁ আৰু অনুষ্ঠানটো এইটো নহয় যে ইয়াৰ লগত আমিতো জড়িত হৈ আছোঁ ফ্ৰম 27 নৱেম্বৰৰ পৰা আমি আপোনালোক সকলোৱে আমাৰ ইয়াৰ লগত জড়িত হৈ গ'ল আৰু এই অনুষ্ঠানটো সম্পূৰ্ণ আপোনালোকৰ গতিকে আপোনালোকৰ শিশুসকল যিহেতু ইয়াতে আছে গতিকে এই অনুষ্ঠানটোৰ প্ৰতিও দায়িত্ববোধ বা কৰ্তব্য আপোনালোকৰ সদায় থাকিব আৰু এনেকুৱা নহয় যে আমি স্কুলখন খুলিছোঁ যে আপোনালোকৰ লগত আমি প্ৰত্যেকটো মুহূৰ্ততে সকলো সময়তে মই আৰু আমাৰ যিসকল ফেকাল্টি আছে আপোনালোকৰ লগত এট এনি মমেণ্ট আপোনালোকৰ লগত কোঅপাৰেট কৰি দিব আপোনালোকৰ পৰাও আমাৰ সহযোগিতা লাগিব কাৰণ শিশুসকল মষ্ট অফ টাইম আপোনালোকে ঘৰতে থাকে আমি মাত্ৰ 2 ঘণ্টা বা 3 ঘণ্টা বা 4 ঘণ্টা আমাৰ লগত থাকিব গতিকে সিহঁতক প্ৰত্যেকটো ক্ষেত্ৰতে আমি যেনেদৰে আমাৰ শিক্ষা আমি সিহঁতক আগবঢ়াম গতিকে আপোনালোকৰ ছাপৰ্ট প্ৰত্যেকটো মুহূৰ্ততে আমাক লাগিব গতিকে আমি ভাবোঁ আপোনালোকে আমাক সেইখিনি সহযোগ কৰিব বুলি আমি আশা কৰিছোঁ।